নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান টমটমত ঘৰে ৰাজনীতিৰ সকালৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই অখিল দত্ত আৰু আমি প্ৰতিদিনে আমি বিভিন্ন সমষ্টিত ঘূৰিছো বিভিন্ন সমষ্টিৰ সমষ্টিবাসীৰ মনৰ কথা আমি গ্ৰহণ কৰিছো যেতো সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কোনে কি কয় ৰাইজৰ কিবা অভাৱ অভিযোগ আছে নেকি প্ৰতিটো কথা আমি তন্ন তন্নকৈ জানিবলৈ চেষ্টা কৰিছো সাধাৰণ লোকৰ পৰা সাধাৰণ ভোটাৰসকলৰ পৰা আৰু আজিৰ এই অনুষ্ঠানত আমি প্ৰথমে উপস্থিত হৈছো বিহালি বিধানসভা সমষ্টি যেতো শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত এটা উল্লেখযোগ্য এটা গুৰুত্বপূৰ্ণ বিধানসভা সমষ্টি হৈছে বিহালি আৰু এই বিহালি বিধানসভা সমষ্টিৰ বিধায়ক ৰঞ্জিত দত্ত তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তই এবাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে গতিকে বিহালিত এইবাৰ কি হ'ব বা শোণিতপুৰ লোকসভা সমষ্টিত এইবাৰ কি হ'ব আমি জানিবলৈ চেষ্টা কৰিছোঁ প্ৰথমে আমি এখন বাঘমাৰী চাহ বাগানত আমি উপস্থিত হৈছোঁ বাঘমাৰী চাহ বাগানত যিসকল কৰ্মী আছে তেওঁলোকে এই মুহূৰ্তত তেওঁলোক ব্যস্ত হৈ আছে পাত তোলাত আৰু তেওঁলোকৰ সৈতে আমি অকণমান জাষ্ট কথা পাতিবলৈ চেষ্টা কৰিম অকণমান তেওঁলোকৰ সৈতে কথা পাতিম কেইগৰাকীমান মহিলাও আছে বাইদেউ কেনেকুৱা ভালনে খবৰ চাহপাত তুলি আছে ক'ত আপোনাৰ ঘৰ ইয়াতে নিৰ্বাচন আহি আছে কি হ'ব এইবাৰ নিৰ্বাচনত ভালেমান হ'ব আৰু এতিয়া হাতৰ ওপৰত কথা এতিয়া কেনেকে জিকিব কি কথা চৰকাৰৰ ওপৰত কথা আছে ইয়াত এবাৰ বতাজাক কাৰ ফালে বেছিকে বলিছে বতা এতিয়া ওলাইছে বিজেপি আপোনালোকৰ এই মজুৰিবিলাক যে মজুৰিবিলাক আপোনালোকে ঠিকমতে পাইছেন নাই পাই আছো মজুৰি বাঢ়িছে নাই আগতকে আগতকে বঢ়া নাই এতিয়া 232 টকা হৈছে প্ৰতিদিনে প্ৰতিদিনে আপোনালোকৰতো মজুৰি বৃদ্ধি হ'ব বুলি কৈছিলে আগৰ কেতিয়াৰ পৰা 232 টকা আছে মজুৰি এক বছৰ পৰা মজুৰি বঢ়া নাই নাই বঢ়া এবাৰ নিৰ্বাচনত কি কেনেকুৱা কি হ'ব বুলি ভাবিছে মানে কোন পাৰ্টি বেছিকৈ যাব বুলি আহিছে আগতে মোদী চৰকাৰ যাব মোদী চৰকাৰৰ পৰা আপোনালোকে কিবা কিবি পাইছে নাই এতিয়ালৈকে একো পোৱা নাই মজুৰি বঢ়া নাই বাইদেউ কি হ'ব এবাৰ নিৰ্বাচনত কিন্তু আমি চবে ঘৰ পোৱা নাই আমি লেট্ৰিন বাথৰুম পোৱা নাই যিটো কোম্পানী ঘৰ আমি সেইটোত আছোঁ কোম্পানী ঘৰতে আছে মানে কোনো ধৰণৰ আপুনি চৰকাৰী ঘৰ পোৱা নাই নাই পোৱা লেট্ৰিন বাথৰুম আমি পোৱা নাই আপুনি ইয়াৰ বাগানৰ কৰ্তৃপক্ষৰ পৰা আমি চাউল কাৰ্ডটো পাইছোঁ আৰু পানীৰ টেপটো পাইছোঁ তাৰ বাহিৰে একো পোৱা নাই একো পোৱা নাই আঁচনিবিলাক পাইছে নাই নাই পোৱা আঁচনিও পোৱা নাই নাই পোৱা বিধান এই আপোনাৰ বিভিন্ন আঁচনি আছে অৰুণোদয় আঁচনি পৰা ধৰি বিভিন্ন আঁচনি আছে নাই পোৱা একোৱে পোৱা নাই আপোনালোকে আঁচনিৰ কাৰণে যোগাযোগ কৰিছে নাই মোদী চৰকাৰ মোদী চৰকাৰৰ পৰা কিবা কিবি পাইছে নাই একো পোৱা নাই মজুৰি বাঢ়িছে নাই এয়া হৈছে বিহালি সমষ্টিৰ বাঘমাৰী চাহ বাগানৰ কৰ্মীসকলৰ মন্তব্য মহিলা যিসকল মজদুৰ বা যিসকল কৰ্মী আছে চাহ বাগানৰ সেই কৰ্মীসকলে এনেদৰে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে ইয়াৰ পিছত বাকীসকল লোকে কি কয় চাহ বাগানৰ এই কৰ্মীসকলৰ আমি মন্তব্য গ্ৰহণ কৰিছোঁ ইয়াৰ পিছত আমি বাহিৰলৈ যাম বাহিৰৰ লোকসকলে কি কয় আহক আৰু বাঘমাৰী চাহ বাগানৰ পিছত এইবাৰ আমি উপস্থিত হৈছোঁ লাহৰিজান চাহ বাগিচাত কামত ব্যস্ত আছে তাৰ মাজতো অকণমান কথা পাতিম লোকসভা নিৰ্বাচন আহি আছে কি হ'ব এইবাৰ কি ক'ব ইয়াত কোন কোন কেণ্ডিডেট গম পায় নাই কেণ্ডিডেট কোন তেওঁলোকে গম নাপায় বতাহজাক কাৰ বেছি বলিছে ইয়াত বিজেপিৰ বতাহ বেছি চলিছে বিজেপিৰ বতাহ বেছি বলিছে চবেই কৈছে বিজেপি বিজেপি কিয় মানে বিজেপিয়ে কি কৰিছে বিজেপি বহুত কিছু কাম কৰিছে ৰাস্তা ঘাট কাম এই চাহ মজদুৰ যিসকল কৰ্মী আছে তেওঁলোকৰ কাৰণে কি কৰিছে চাহ মজদুৰৰ কাৰণে বহুতখিনি কৰি দিছে কোৱাৰ্টাৰত থকা মানুহখিনিৰ মানে লাইন বিলটো মাফ কৰি দিছে মুঠতে কাম কৰিছে বাইদেউ কেনেকুৱা ভালে আছে কেনে আছে ভাল না কি হ'ব এইবাৰ ইলেকশ্যনত কি হ'ব খেলা হ'বে কি না হ'বে ৰঞ্জিত দত্ত কিয় জিকিব লাগে
আমাক কাহাই করি আছে কি কি দি আছে আপনা সবে দি আছে অন্ন দি আছে চাউল দি আছে আর লাইন বিল ফেরি করিলে লাইন বিল মাফ করি দিলে কি হবো এবার লোকসভা নির্বাচন শোনিতপুর রঞ্জিত দত্ত জিতিব কি আছে কি বড় রঞ্জিত দত্ত আমাক সহায় করিছে সহায় করিছে চাউল দিছে রাস্তা ঘাট সব বনাই দিছে সব যোগাযোগ করিছে ৰঞ্জিত দত্ত জিতিব জিকিলে ভাল কথা জিকিলে খালি আমাক চালে হল আৰু পিছত জিকাৰ পিছত পাহৰি নগলে হল এনে আমাৰ বিজেপি জিকাৰ পিছত আমাৰ বহুত খিনিয়ে ভাল হৈছে বাৰু মজুৰি বৃদ্ধি হৈছে মজুৰি বৃদ্ধি মানে যিমান কৈছিলে তিমান হোৱা নাই একচুৱেলি হ্যাঁ 351 টকা কৈছিলে তিমান হোৱা নাই 251 টকা পাই আছো মানে 100 টকা এতিয়াও কম পায় কম পাই আছো গতিকে 351 টকাটো পালে ভাল হ'ব আৰু আমাৰো চলিবলৈ কাৰণ ল'ৰা ছোৱালীক আমাৰো ইচ্ছা আছে ভাল স্কুলত পঢ়াবলৈ হয় নে নহয় আমি এতিয়া এইটোতো নহয় বাগানত পাত তুলি আছো সদায় দিন বাগানত পাতে তুলি থাকিম গতিকে আমাৰ চাহ মজদুৰ গোষ্ঠীৰ মানে ল'ৰা ছোৱালীক কিবা এটা ভাল কৰিলে ভাল হয় আৰু বিহালী বিধানসভা সমষ্টিৰ দুখনকৈ চাহ বাগানৰ কৰ্মী প্ৰথমখন হৈছে বাগমাৰী চাহ বাগান আৰু দ্বিতীয়খন হৈছে লাহৰিজান চাহ বাগান আৰু লাহৰিজান এই চাহ বাগানৰ এইসকল কৰ্মীৰ সৈতে আমি কথা পাতিলোঁ তেওঁলোকৰ মতামত গ্ৰহণ কৰিলোঁ ইয়াৰ পিছত আমি যাম গহপুৰ বিধানসভা সমষ্টিলৈ গহপুৰ বিধানসভা সমষ্টিৰ ৰাইজে কি কয় আহক তেওঁলোকৰ মতামত গ্ৰহণ কৰোঁ গহপুৰ বিধানসভা সমষ্টিৰ গহপুৰৰ মাজভাগত যিহেতু এই মুহূৰ্তত উপস্থিত হৈছোঁ আৰু ইয়াত অজস্ৰ লোক আছে বিভিন্ন লোক আছে সেই লোকসকলৰ পৰা আমি এইবাৰৰ যি নিৰ্বাচন শোণিতপুৰ লোকসভা সংসদীয় এই যি নিৰ্বাচন এই নিৰ্বাচনত আচলতে কেনে প্ৰাৰ্থী বিচাৰে সাধাৰণ ভোটাৰসকলে তেওঁলোকৰ আমি মতামত ল'বলৈ চেষ্টা কৰিম শোণিতপুৰ লোকসভাৰ এই যি নিৰ্বাচন এই নিৰ্বাচন এইবাৰ কি হ'ব বুলি ক'লে ভালেই হ'ব আৰু কাৰ বতাহ বলিছে এবাৰ গহপুৰ বিধানসভা সমষ্টিত কাৰ বতাহজাক বেছিকৈ বলিছে বিজেপিৰ বলিছে গহপুৰত উন্নয়ন হৈছে নাই আগতকৈ কোনটো পাৰ্টী আগুৱাই যাব বুলি ভাবে বিজেপি পাৰ্টী আগুৱাই যাব বুলি ভাবে উন্নয়ন হৈছে নাই গহপুৰত হৈছে ৰাস্তা ঘাট এইবোৰ সকলো হৈছে কেইটামান দিন আছে নিৰ্বাচনলৈ কি হ'ব এইবাৰ কি হ'ব মানে আমি সাধাৰণ অট' চালক আমাৰ অট'খন নচলালে আমাৰ ঘৰ নচলে আমি যোনেই নিজিকক আমি অট' চলাবই লাগিব আৰু পৰিয়াল চলাবই লাগিব ঘৰখনত সেইবাবে কিন্তু যে আমাৰ তেলৰ দাম যি বাঢ়িছে আমাৰ পেছেঞ্জাৰে আমাৰ লগত তৰ্ক পাত কৰে যে ইমান টকা ভাড়া কিয় লৈছা আমি উপায় নাই আমি ক'ব লাগে যে ক'বলগীয়া হৈছে তেলৰ দাম ইমান বাঢ়িছে আমি ল'বই লাগে বহুত বহুত তৰ্ক পাত কৰিছোঁ পেছেঞ্জাৰক কিমান বুজাইছোঁ নাই নুবুজে যে ভাড়া তোমালোকে বঢ়াই লৈছা তেলৰ দাম মানে বস্তুৰ দাম কমাব লাগে আৰু বস্তুৰ দাম কমিব লাগে বিজেপি চৰকাৰ যাব লাগে নে কংগ্ৰেছ যাব নে আম আদমি পাৰ্টি যাব চাবলৈ গ'লে বিজেপি ফালৰ পৰা এতিয়ালৈকে মোৰ ঘৰত ফুটকণ এটাও পোৱা নাই এতিয়ালৈকে বৰ্তমান কিন্তু আমাৰ অট'খন চলাই মই ঘৰ পৰিয়াল চলাই আছোঁ ছোৱালী এডমিশ্যন দিছোঁ তেনেকুৱা কিন্তু বিজেপি ফালৰ পৰা মোৰ ঘৰত এতিয়ালৈকে একো এটা বস্তু পোৱা নাই নিৰ্বাচন আহি আছে কি হ'ব এইবাৰ নিৰ্বাচন ভালেই হ'ব কাৰ বতৰজাক বেছিকৈ বলিছে এইবাৰ বিজেপিয়ে যাব বিজেপি যাব কিয় বিজেপি যাব বুলি কৈছে ভাল দেখিছোঁ আৰু আন এগৰাকী দাদা আছে মই তেওঁৰ ওচৰলৈ আহিম কেনেকুৱা খবৰ খবৰ ভালেই ছাৰ এইবাৰ কি হ'ব শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব এইবাৰ এইবাৰ শোণিতপুৰ লোকসভাৰ ৰাইজে ৰজা হৈ আছে বৰ্তমান ৰাইজে নিজৰ বিভাগ হিচাপে ভোটটো গ্ৰহণ কৰিলে হয় কিভাৱে এইবাৰ শোণিতপুৰৰ লোকসভা সমষ্টিৰ অন্তৰ্গত যিহেতু গহপুৰ বিধানসভা সমষ্টি গহপুৰত এইবাৰ কাৰ বতাহজাক বেছিকৈ বলিছে কাৰ বতাহজাক আমি নাজানো বাৰু আমি যোৱা নাই তথাপিও আমি ৰাইজে ৰজা ৰাইজে যাক ভোট দিয়ে সিয়ে যাব কি ক'ব দাদা এইবাৰ নিৰ্বাচন আহি আছে শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব এইবাৰ বিজেপিয়ে জিকিব বিজেপি জিকিব কিয় জিকিব বিজেপি গোটেই ছাপোৰ্ট কৰিছে ৰাইজে ছাপোৰ্ট কৰিছে বিজেপিক উন্নয়ন হৈছে নাই আগতকৈ এই চৰকাৰৰ দিনত উন্নয়ন হৈছে যথেষ্ট হৈছে আগৰ চৰকাৰতকৈ যথেষ্ট উন্নয়ন হৈছে মানে এইবাৰো শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থীগৰাকী যাব বিজেপি যাব ভাবিছোঁ গহপুৰৰ এই স্থানৰ আমাৰ যিগৰাকী স্থানীয় সাংবাদিকগৰাকী এই মুহূৰ্তত আছে অকণমান মই আগুৱাই আহিবলৈ অনুৰোধ জনাম আমাৰ গহপুৰৰ এইগৰাকী স্থানীয় সাংবাদিক পলাশ কি ক'ব এইবাৰ শোণিতপুৰৰ শোণিতপুৰ লোকসভা সংসদীয় এই যি সমষ্টি আছে কি হ'ব বুলি ভাবে এইবাৰ ইয়াত যিহেতু গহপুৰ বিধানসভা সমষ্টি কি হ'ব এইবাৰ ইয়াত
চাওক, গহপুর বিধানসভা সমষ্টিটোত প্রায় 140,000 অধিক ভোটার রাইজ আছে আর তেওঁলোকে ভাগ্য নির্ণয় করাব। আর ইতিমধ্যে কিন্তু গহপুরত প্রতিটো রাজনৈতিক দলেই তীব্রতর করে তুলছে নির্বাচনী প্রচার। বিজেপিয়ে আপনার বিশাল বিশাল জনসভা সমূহ পাতিছে, তার পরিবর্তে কিন্তু কংগ্রেসে চুকে কোণে গৈ তেওঁলোকে সৰু সৰু ওয়ার্ড বেসিসত সভা সমূহ অনুষ্ঠিত করেছে। আমি যদি সামগ্রিক প্রেক্ষাপটত চাও, রাইজর যদি আমি দৃষ্টিভঙ্গীর কথাখিনি কও, তেন্তে বিজেপি কিছু পরিমাণে কিন্তু শক্তিশালী হয়ে আছে গহপুরত, কেন যথেষ্ট কাম করেছো বলে বিজেপিয়ে কয়, বা হিতাধিকারী যখন বস্তু সমূহ বা যখন সরকারি সামগ্রী বা লাভ করেছে যথেষ্টখিনি আসনি লাভ করেছে, আর সেই দৃষ্টিকোণের গহপুরত কিন্তু রাইজে কোয়া মতে বিজেপির কিছু মানে শক্তিশালী, বিজেপি কিছু শক্তিশালী। এগারী হয়েছে আমার স্থানীয় সাংবাদিক পলাশ, আর এগারী আমার সংবাদকর্মীও এনেদরে মন্তব্য করা দেখ পাওয়া গেছে। এগারী দাদা আছে, এগারী বাইদেউ আছে, অকনমান রূপ কোথর আপনার এবার শোণিতপুর লোকসভা সমষ্টিত কি হব বলে ভাবে, অকমান ক্যামেরা ফলে চাও। শোণিতপুর লোকসভা সমষ্টিত এবার কি হব, পলিটিক্সৰ বিষয়ে মই ইমান বেছি জ্ঞান নাই, তথাপিও দেখাটো এনেকুৱা লাগিছে যেন বিজেপি পার্টিয়ে আগবাঢ়িব বুলি আছে আৰু। উন্নয়ন হয়েছে নাই গহপুর বিধানসভা সমষ্টির? উন্নয়ন তো হয়েছে, দেখি থাকাতো বহুতখিনি উন্নয়ন হয়েছে আগতকে। এবার কি হব শোণিতপুর লোকসভা সমষ্টি জিকিব লাগে, কোন জিকিব লাগে উঠিছে, কোনটো পার্টি জিকিব লাগে বিজেপি, কিভাবে এবার শোণিতপুর লোকসভা নির্বাচন কি হব বলে বিজেপি বিজেপি যাব বলে ভাবিছে, কিয় বিজেপি যাব বলে ভাবিছে? মানে তেওঁলোকৰ হেৰি প্ৰচেষ্টাবোৰ মানে বিভিন্ন আসনিয়ে তেওঁলোকক চুইছে, বিভিন্ন আসনিয়ে তেওঁলোকক স্পর্শ করেছে, যার বাবে তেওঁলোক সুখী অনুভব করেছে। আর তেওঁলোকে কৈছে যে বিজেপি সরকারে যাব লাগে, বিজেপি সরকারে পুনৰ দখল কৰিব লাগে আসন, তেনেদৰে তেওঁলোকে মন্তব্য করেছে। এইবার আমি আন এটা স্থানলৈ যাম, এই গহপুর বিধানসভা সমষ্টিৰে আন এটা স্থানত গৈ তেওঁলোকৰ মতামত লম, সাধারণ লোকৰ সর্বসাধারণ যখন ভোটার আছে তেওঁলোকৰ মতামত লম, আহক পলম নকৰি আগুৱাই যাওঁ। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। ইতিমধ্যে আমি শোণিতপুর লোকসভা সমষ্টির অন্তর্গত গহপুর বিধানসভা সমষ্টিত যেহেতু উপস্থিত আছো, আর গহপুর বিধানসভা সমষ্টির রাইজে কি কয়, গহপুর বিধানসভা সমষ্টির সাধারণ ভোটারসকলের সমান্তরালভাবে এই যে নির্বাচন, এই নির্বাচনত গুরুত্বপূর্ণ ভূমিকা অবলম্বন করব ছাত্র ছাত্রী সমাজে বা ছাত্র সমাজে, ছাত্র সমাজের ভোট বা ছাত্র সমাজের যে আলোচনা বা ছাত্র সমাজে কাক নির্ণয় করব সেই কথা জানিবলৈ এই মুহূর্তে আমি কেইগৰাকীমান ছাত্রীর সঙ্গে উপস্থিত হয়েছো। গহপুরে এখন উল্লেখযোগ্য মহাবিদ্যালয়ের কেইগৰাকীমান ছাত্রী এই মুহূর্তে আমার সঙ্গে আছে, তেওঁলোকৰ আমি এই মুহূর্তত এই যে আগন্তুক লোকসভা নির্বাচন, এই লোকসভা নির্বাচনের উপর কেইটামান কথা জানিব বিচাৰিম, তেওঁলোকে আসলে কেনেকুৱা প্রার্থী বিচাৰে, তেওঁলোকে কাক নির্বাচন করব বিচাৰে, তেওঁলোকৰ সৈতে এই মুহূর্তে কথা পাতিম। প্রথমে স্বাগতম জানাইছো নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানলৈ। আগন্তুক লোকসভা নির্বাচন, লোকসভা নির্বাচনের প্রাক্ষণত ছাত্র সমাজে কি বিচাৰে, কেনেকুৱা প্রার্থী বিচাৰে আগন্তুক যে লোকসভা নির্বাচনত? আমি এনেকুৱা ধরনের প্রার্থী বিচাৰো যে সকলো যি কল্যাণ লোক কল্যাণ কাম সুপ্রচাররূপে করে যায়। এই নির্বাচনত যে যখন প্রার্থীয়ে প্রার্থিত্ব লাভ করে সেই প্রার্থী সকলের কি আশা করা? আমি এইটাই বিচাৰো যে সকলো কাম ভালে ভালে কুকালে করে যাও, দেশের কাম ভালকে করক, আমার ছাত্র ছাত্রীর শিক্ষার ক্ষেত্রে উন্নতি করক, আর কোনো ঘুষ নোলাকে
মানে যাতে সংস্থাপন ব্যবস্থা কৰক। ইতিমধ্যে যেহেতু সরকারে যেদরে কৈছিল সংস্থাপন দিয়া হব, তেনেদরে সংস্থাপন দিয়া দেখিছানে? আগৰ তুলনাত এতিয়া দিছে বাৰু, তথাপি কিছুমান ক্ষেত্ৰত ঘুষ নিদিয়াকে মানে তেনেকে দেখা পোৱা নাই, তথাপি 100% হ'ব লাগে আৰু। 100% হ'ব লাগে, এতিয়া কিমান পাৰ্চেণ্ট হৈছে বুলি কব? 60-70 বা 60-70% ভিতৰত যি কৰ্মসংস্থাপন, সেই কৰ্মসংস্থাপন দিয়াৰ কথা উল্লেখ কৰিছে। ইতিমধ্যে 60-70% সম্পূৰ্ণ হৈছে, বাকী 30% আছে। সেই 30% সম্পূৰ্ণ কৰি 100% যি নিৰ্মূল সততাৰ যি বাট, সেই সততাৰ বাটেৰে চৰকাৰক আহ্বান জনাইছে যে সংস্থাপন প্ৰদান কৰক, যিসকল নিবনুৱা আছে বা যিসকল শিক্ষিত যুৱক যুৱতী আছে, ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকক সংস্থাপন প্ৰদান কৰক। এইগৰাকী ছাত্ৰীয়ে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু এয়াই হৈছে গহপুৰ বিধানসভা সমষ্টিৰ ছাত্ৰ সমাজৰ মন্তব্য। এইসকল ছাত্ৰী কাইলৈ দেশৰ ভৱিষ্যত, দেশৰ একো একোগৰাকীকৈ একো একোটা পদবীত তেওঁলোকে হয়তো স্থান লাভ কৰিব, তেওঁলোকে কৰ্মসংস্থাপন লাভ কৰিব। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে নিৰ্বাচন, নিৰ্বাচনৰ প্ৰাক্ষণত এইসকল ছাত্ৰ ছাত্ৰীৰ মন্তব্য অতিকৈ গুৰুত্বপূৰ্ণ, অতিকৈ লক্ষণীয়। কাৰণ মই পুনৰবাৰ ক'ব বিচাৰিছোঁ যে যেতিয়া নিৰ্বাচন আহে, নিৰ্বাচনৰ প্ৰাক্ষণত এগৰাকী প্ৰাৰ্থীৰ বাবে ৰাইজ ৰজা হয়। কিন্তু সেই নিৰ্বাচনৰ বৈতৰণি পাৰ হোৱাৰ পিছত, এগৰাকী প্ৰাৰ্থীয়ে গাদী দখল কৰাৰ পিছত, একাংশ প্ৰাৰ্থীৰ বাবে, একাংশ কেণ্ডিডেটৰ বাবে বা একাংশ জনপ্ৰতিনিধিৰ বাবে ৰাইজে, কিন্তু যিসকল ৰাইজ নিৰ্বাচনৰ আক্ষণত বা নিৰ্বাচনৰ প্ৰাক্ষণত ৰজা আছিল প্ৰাৰ্থীসকলৰ বাবে, সেই একে ৰাইজ সেইগৰাকী কেণ্ডিডেটৰ বাবে জয় লাভ কৰাৰ পিছত, জয়ী হোৱাৰ পিছত সেই একেগৰাকী প্ৰাৰ্থীৰ বাবে ৰাইজ প্ৰজা হৈ পৰে। কিন্তু তেনে প্ৰাৰ্থী আমাক জানো প্ৰয়োজন হয় বা তেনে প্ৰাৰ্থী আমি জানো কামনা কৰোঁ। এই মুহূৰ্তত বা আজিৰ এই অনুষ্ঠানত প্ৰথমে আমি বিহালী সমষ্টি আৰু তাৰপিছত গহপুৰ বিধানসভা সমষ্টিৰ লোকসকলৰ মতামত গ্ৰহণ কৰিলোঁ, তাৰ সমান্তৰালভাৱে ছাত্ৰ সমাজৰ মতামত এই মুহূৰ্তত আমি ললোঁ। ইয়াৰ পিছত আমি যাম আন এটা সমষ্টিলৈ, বলক পলম নকৰি আমি আন এটা সমষ্টিলৈ আগবাঢ়ো। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। সমষ্টিৰ যি বিপুৰীয়া নগৰ আছে, সেই বিপুৰীয়া নগৰ বাছভাগত এই মুহূৰ্তত যিহেতু আমি আছো, প্ৰথমে এগৰাকী শাক পাচলিৰ ব্যৱসায়ীৰ মতামত আমি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম। নিৰ্বাচন আহিছে, তাৰ সমানে সমানে বিহু আহিছে, কি হ'ব এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত, কি হ'ব? বিজেপিৰ সম্ভাৱনা হৈ আছে। কিয় বিজেপি ইমান চব্জিৰ দাম বাঢ়িছে, প্ৰভাৱ নপৰে নেকি? নপৰে, সিহঁতে প্ৰভাৱ পৰা নাই বাৰু। আপোনালোকৰ ওপৰত প্ৰভাৱ পৰিছে নাই? পৰিছে, আমাৰ চব্জি দামেই নাই, চব্জি নাখায় মানুহে, চব্জি বিক্ৰী হোৱা নাই। তেন্তে কিয় বিজেপি যাব লাগে বুলি ভাবে? ৰাইজে বিজেপিক ছাপোৰ্টাৰ বেছি কৰিছে। ৰাইজে বিজেপিক ছাপোৰ্ট কৰিলে বুলি আপুনি যে কৰিব লাগিব তাৰ কিবা মানে আছে? মানে নাই, তাৰ মানে নাই, মানে নাই। মানুহৰ মুখত শুনিছোঁ বিজেপিটো যাব বুলি কৈ আছে আৰু। উন্নয়ন হৈছে নাই আপোনালোকৰ এই বিহপুৰীয়া বিধানসভা সমষ্টিটো? উন্নয়ন হৈছে নাই? বহুত হৈছে। মই মোৰ সতীৰ্থগৰাকীক মই অকণমান দেখুৱাব বিচাৰিম, যিহেতু বিহপুৰীয়া সমষ্টিৰ, বিহপুৰীয়া নগৰৰ একেবাৰে মাজভাগত আছোঁ, আৰু পথটোৰ যদি আমি অৱস্থা দেখুৱাওঁ, পথটোৰ যদি অৱস্থা দেখুৱাওঁ, সেই অৱস্থাই আচলতে বুজাব যে বিহপুৰীয়া সমষ্টিত আচলতে উন্নয়ন কিমান দূৰলৈকে হৈছে, কিমান দূৰলৈকে হোৱা নাই। কি কি উন্নয়ন হৈছে? স্কুল কলেজ পৰা ধৰি বহুতো উন্নয়ন। স্কুল কলেজৰ কি হৈছে? বনাইছে, মানে ওখ ওখ বিল্ডিংবিলাক বনাইছে। বনাইছে। নিৰ্বাচন আহিছে, কি হ'ব এবাৰ নিৰ্বাচনত? আৰু আমাৰ ৰাইজে এতিয়া বিজেপিয়ে যাব বুলি কৈ আছে, মই ভাবোঁ বিজেপিয়ে যাব নেকি। বিজেপিয়ে যাব নেকি? চিয়ৰ নহয়? চিয়ৰ মানে প্ৰায় মোৰ ফালৰ পৰা চিয়ৰ বুলি ক'ব পাৰি। কি হ'ব এইবাৰ? এইবাৰতো বিজেপিয়ে যাব। কিয় যাব বিজেপি? বিজেপি মানে ৰাইজৰ কাৰণে বহুত কাম কৰিছে। কি কি কৰিছে? তেনেকুৱা আপোনাৰ ঘৰ দিছে, ৰেচন কাৰ্ড দিছে, তাৰপিছত পানীৰ আঁচনিও দিছে, অৰুণোদয় দিছে, ৰাস্তা বাট কুন্দলি চবেই ভাল কৰিছে। মানে বিজেপি যতো খাটাং, খাটাংটো ক'ব নোৱাৰে কিন্তু চান্স বেছি আছে। বৰ্তা কি খবৰ, ভালে আছে? ক'ত ঘৰ আপোনাৰ? নিৰ্বাচন আহি আছে, এইবাৰ কি হ'ব বুলি ভাবে? নিৰ্বাচনৰ ৰাইজে যিটো ভাবিছে সেইটোৱে হ'ব। ৰাইজে কি ভাবিছে? চৰকাৰ যিটো চলি আছে সেইটোৱে হ'ব। কি হ'ব এইবাৰ নিৰ্বাচন, কি হ'ব? বিহপুৰীয়া বিধানসভা সমষ্টিত উন্নয়ন হৈছে নাই? ঠিকে আছে, দেখিছোঁ ঠিকে আছে। সেইটোলৈ চাই কি হ'ব এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ যিহেতু অন্তৰ্গত এটা সমষ্টি বিহপুৰীয়া, কি হ'ব এইবাৰ?
বাকী দলসমূহৰ একো প্ৰভাৱ নাই নেকি যিহেতু আঠগৰাকীকৈ প্ৰাৰ্থী আছে কংগ্ৰেছ মহাজোঁট বিজেপি মিত্ৰজোঁট আম আদমী পাৰ্টীকে আৰম্ভ কৰি চি পি এম আৰু বাকী বহু প্ৰাৰ্থী আছে নিৰ্দলীয় প্ৰাৰ্থী আছে তেওঁলোকৰ মাজৰ একো প্ৰভাৱ নাই তেওঁলোকক দেখা দেখি হৈছে নাই বাকীকেইজনৰ হৈছে যুৱচামে কি বিচাৰে এইবাৰ নিৰ্বাচন মই কংগ্ৰেছত দি থাকোঁ সদায় মই ভাবোঁ কংগ্ৰেছেই পাওঁ কংগ্ৰেছেই পাব লাগে এইবাৰ ইয়াৰ ৰাইজে কি ভাবিছে যেন লাগিছে ৰাইজেতো ভাবিছে বহুত ধৰক বিজেপি পাব বুলি কিন্তু মই যিটো আশা কৰোঁ কংগ্ৰেছেই পাম বুলি কংগ্ৰেছৰ নিচিনাকৈ বিজেপিয়ে কাম কৰিছেনে ইয়াত কৰি আছে সেইটো হেৰি চাই কিছুমানে বিজেপি কৈ আছে কিন্তু মোৰ কংগ্ৰেছ যাব লাগে কংগ্ৰেছ যাব লাগে বাইদেউ কেইগৰাকীমান আছে নিৰ্বাচন আহিছে এবাৰ কি হ'ব বুলি ভাবে শোণিতপুৰ যিহেতু শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত এটা উল্লেখযোগ্য দেহে মনে প্ৰাণে আমি বিজেপিয়ে আকৌ এবাৰ মোদী চৰকাৰ বিহপুৰীয়া বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত এয়া আকৌ এবাৰ মোদী চৰকাৰ লাগে এবাৰ কি হ'ব বুলি ভাবিছে শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব এবাৰ এইটো আচলতে ক'বলৈ গ'লে আমি সেইটো ৰাজনীতি এইটো নাই আমিতো বেপাৰ কৰিবলৈ আহিছোঁ এইটো তথাপিতো কি দেখিছে ইয়াত বতাহজাক বতাহজাক বিজেপি বেছি হেৰি কৰি আছে মানুহবোৰে কৈছে ভোটে পালে পালে ঘূৰি পাইছোঁ সেইটো পাইছোঁ এইটো পাই আছোঁ ঘৰত বহি ইটো পাইছোঁ সিটো পাইছোঁ যাৰ কাৰণে বিজেপিৰ কথা কৈছে বুলি তেওঁ মন্তব্য কৰিছে নিৰ্বাচন আহি আছে কি হ'ব এইবাৰ শোণিতপুৰত ভালেই হ'ব চাগে জানেনে প্ৰাৰ্থী কোন কোন ইয়াত হৈছে নাই বিহপুৰীয়া বিধানসভা সমষ্টিত বিকাশ হৈছে নাই আগতকৈ হৈছে আগতকৈ হৈছে আন কেইবাগৰাকীও লোক আছে কি হ'ব এবাৰ নিৰ্বাচন কি হ'ব ১০ বছৰ পালে ন এজনক মই 10 বছৰে ছাপোৰ্ট কৰো তাৰ ওপৰত মই ছাপোৰ্ট নকৰো মই ভাবো নতুন নতুনকে আহি থাকিব লাগে পৰিৱৰ্তন হ'ব লাগে বেলেগ বেলেগ চৰকাৰ হ'ব লাগে এই মুহূৰ্তত আমি বিহালী গহপুৰ আৰু বিহপুৰীয়া বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত ললো আমাৰ এই অনুষ্ঠানৰ মাজেদি আজিলৈ এই অনুষ্ঠানৰ পৰা মই বিদায় ল'ব লাগিব চাই থাকিব News18 অসম নৰ্থ ইষ্ট আৰু News18 অসম নৰ্থ ইষ্টৰ নিৰ্বাচন কেন্দ্ৰিক এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা আজিলৈ সামৰণি মাৰিছো ইয়াৰ পিছত আমি আন কেইবাটাও সমষ্টিৰ সৈতে একেলগে আপোনালোকৰ সন্মুখলৈ আহিম আজিলৈ ধন্যবাদ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল